এইবাৰ এওঁলোকৰ কাৰণে আমি অসমত 1,00,000 চৰকাৰী চাকৰি দিলোঁ, 1,00,000 হোৱা নাই, 20,000 এতিয়াও বাকী আছে। এই সপ্তাহত আমি 22,000 সপ্তাহত নাই চৰি এই মাহৰ ভিতৰত আমি 22,000 চাকৰিৰ আৰু এডভাৰটাইজ দিম। অসমত গৰীব দুখীয়া মানুহে টকা নিদিয়াকৈ চাকৰি জীৱনত নাপাইছিল। আজি গৰীব দুখীয়া মানুহৰ কাৰণে চাকৰি সহজ হৈ গ'ল, মাত্ৰ ল'ৰা ছোৱালীয়ে পঢ়িব লাগে, আন্দোলনত যাব নালাগে, ড্ৰাগছত সোমাব নালাগে, তাচপাত খেলিব নালাগে, মাত্ৰ পঢ়িব লাগে আৰু বাপেক মাকৰ নাম বৃদ্ধি কৰিব লাগে। এতিয়া অসমত আমি পৰিৱেশ সলনি কৰিলোঁ, এতিয়া 22,000 চাকৰি ওলাব। কোনোবাই মোক সুধিছে যে 1,00,000 হৈ যোৱাৰ পিছত শেষ নেকি, মই ক'লো এইটোতো নিশ্চয় নাটিকা, নাটকটো চলি থাকিব, আমি আৰু চাকৰি উলিয়াই থাকিম, আপোনালোকক দি থাকিম।